গুড মৰ্নিং ষ্টুডেণ্টছ। আমি আজি চাম যে ফৰ প্ৰিপজিশ্যন আমি কেনেকৈ কৰি ব্যৱহাৰ কৰিব লাগে আৰু এই প্ৰিপজিশ্যনে কেনেকৈ কৰি আমাৰ সময়টো বুজায় আমাৰ বাক্যত। গতিকে প্ৰিপজিশ্যন ফৰ তাত ব্যৱহাৰ হয় য'ত আমি কিবা এটা লেংথ অফ দ্য ডিউৰেশ্যন, মানে কিমান দেৰিৰ কাৰণে সেই কামটো চলিলে, এই বাক্যত যোনটো কাম চলি আছে সেই কামটো কিমান দেৰিলৈ চলিলে সেইটো বুজাবৰ কাৰণে আমি ফৰ প্ৰিপজিশ্যন আমি ব্যৱহাৰ কৰোঁ। মই তোমাক এটা উদাহৰণ দি বুজাব চেষ্টা কৰিম। ৰীনা সেট অন দ্য বেঞ্চ ফৰ 3 hours। ৰীনা বেঞ্চত বহিলে 3 ঘণ্টাৰ কাৰণে। কিমান দেৰিৰ কাৰণে? 3 ঘণ্টাৰ কাৰণে। গতিকে ফৰ আমি ব্যৱহাৰ কৰিছোঁ ইয়াত। আমি বেলেগ প্ৰিপজিশ্যন ইউজ কৰিলে আমি সেইটো বুজাব নোৱাৰিম যে কিমান দেৰিৰ কাৰণে, মানে হাউ মাছ পিৰিয়ড অফ টাইম, দ্য লেংথ অফ দ্য টাইম উই শুড ডিনোট বাই ইউজিং প্ৰিপজিশ্যন ফৰ। মানে ফৰ প্ৰিপজিশ্যন ব্যৱহাৰ কৰা হয় লেংথ বুজাবৰ কাৰণে, মানে কিমান দীঘলীয়া পিৰিয়ডৰ কাৰণে, কিমান দীঘল সময়ৰ কাৰণে এই পাৰ্টিকুলাৰ কামটো চলিলে। আৰু এটা এক্সাম্পল দি আছোঁ, দ্য ৰেইন ফলছ ফৰ 2 hours। বৰষুণ দিলে 2 ঘণ্টালৈকে, 2 ঘণ্টাৰ কাৰণে। কিমান দেৰিলৈকে বৰষুণ দিলে? 2 ঘণ্টা। গতিকে এইটো আমাৰ সময় বুজায়, কিমান দেৰিলৈকে এই ঘটনাটো হ'ল, কিমান দেৰিলৈকে এই ঘটনাটো সংঘটিত হ'ল, সেইটো আমাক বুজায়। থেংক ইউ।